সব পানি উঠাইছে পানি উঠাইছে yes transparent to মানে ওই দেখবালো তো পানি দিলে আসে পানি জয়সা উঠাই নাকি অলপ বেছিকে বলাই দিছে ঠিক আছে আচ্ছা আচ্ছা তোমালোকে কি বাবা ইয়াতে কি আছে লেয়ার এটা আছে ভিতৰত এটা সব লেয়াৰ আছে কি আছে অবজেক্ট কৰি পানি এবজর্ব কৰা কিবা এটা আছে যদি পানি এবজর্ব কৰি ডেফিনেটলি পানি যোৱা হলে আমরা ওলাই নকৰিম তাৰ ভিতৰত কিবা এটা আছে কি আছে খাব এটা আছে খাব এটা ওলাই ঠিক আছে ওলাই দিবা কোন লাভ গ্লাসতে উলাও সব ফুকি দিও কেন উলাইছে তেনে সব তোমালোকে আৰু মোবাইল এইটো প্ৰয় লৈছে চাগে সাইবার ফুকি দিলে ভালো নি উলাইছে এই ব্যালেন্স টোৰ ক্ষেত্ৰত বেল্ট পাটৰ ম্যাক্সিমাম পোৰশনটো ইফালে আছে এই সাইড আৰু এই সাইড নহয় ম্যাক্সিমাম পোৰশনটো ব্যালেন্স কৰিব লাগিলে এটা মাজত থাকিলে ব্যালেন্স হয় তো মাজত এই ম্যাক্সিমাম পোৰশনটো ইফালে আছে সেইটোৱে ব্যালেন্স কৰে ইয়াতে এটা ফুটবল হলে ব্যালেন্স নকৰে কাৰণ ম্যাক্সিমাম উইকটো এইফালে আহিব লাগিব এইফালে আহিব লাগিব এইটো পোৰশন আৰু এইটো পোৰশনৰ মাজত এটা ব্যালেন্স আছে এইটো আৰু এইটো নহয় ব্যালেন্সটো আপোনালোকে ঠিকে কৈছে কিন্তু এইটো আৰু এইটো ব্যালেন্স নহয় ব্যালেন্সটো হ'ল এইটো ভাল আৰু এইটো তেতিয়া হে এইটো নকৰিব 33 এইটো আমি দি দিছো এতিয়া ওয়েট বাঢ়িব নে কমিব বাঢ়িব নাই জাদুতে আছে জাদু নহয় দিয়া সায়েন্সে হয় না ঠিক আছে চিন্তা কৰাটো ভাল কি কি ঠিক নাবাঢ়িব পাৰে আগৰটো আমি অলৰেডি দেখিলো এখানে বাঢ়িছে না কিমান আছে এতিয়া ৰিডিংটো দেখাই লওক 3 আছিল 43 খালি আছিল only 33 খালি তো 43 হ'ল দাদু বেংকে তো 59 হ'ল এতিয়া 43 থাকিব নে 59 থাকিব ঠিক আৰু কমিব বুজান কিয় লাগিছে বাৰু লগ লগা নাই কাৰণে মানে যেটো 59 আছিল 59 প্ৰমাণ কৰি চাম এতিয়া প্ৰমাণ কৰি চাম কমিব যেন কিয় লাগিছে আমাৰ মানে এক্সপ্লেনেশ্যনটো শুনিম আপোনালোকৰ পৰা কমিব যেন কিয় লাগিছে মেগনেটৰ জইন হোৱা নাই মেগনেটৰ আমি জানো নাই সেইটো এটা কমিব যেন কিয় লাগিছে নহ'লে এতিয়া সেইটো এটা এগেইনষ্ট গ্ৰেভিটি হৈ আছে এটা গ্ৰেভিটি আছে এটা এগেইনষ্ট কেনসেল কৰি সেইকাৰণে 33 হৈ যাব সবে একমত নাই যে কমিবটো বাৰু আমি ক'ব নোৱাৰো কমাটো সবে একমত ন লাগি থকা নাই তাৰপিছত একেই আছে ইয়াৰে চাইজটো কেনেকৈ থাকিছে Basic force here, sir. Same force color we have here, sir. where to go নামটো দেখুৱা আমি আইসাইটটো চাপ্লাই চকু হলে আছে নাই এতিয়া মই একদম টকাটো দিয়ে চাই দিম ঠিক আছে এতিয়া পইচাটো মই ইয়ালে গৈ ইয়াত পেলাব লাগিব মোক কৈ থাকিবা তুমি ডিৰেকশ্যন দিবা পিছুৱাই দিয়া ৰাইট চাইডে নিয়ক লেফ্ট চাইডে নিয়ক এনেকৈ ক'ব মই পইচাটো সেইমতে নি পেলাই লাষ্টত পেলাম তুমি মোক কৈ থাকাচোন কি কৰিব লাগিব মই পিছুৱাই লোৱা ৰাইট চাইড আৰু পিছুৱাই দিওঁ পেলাই দিওঁ একদম দিওঁ একদম ভাল
একটা কথা শুনছি কি স্যার এটা আরো একবার সাবজেক্ট এটা একটা সব বন্ধ করে যায় এটা সব দিলা এটা আমি করা না একে এক্সপেরিমেন্ট আমি আপনি গেলাম মানে মই কই থেকে এটা করব একটা পেলাইলো রে so কি হলো প্রবলেম আছে ভাই কিছু করে দিই আকো সামনে অপটিক্যাল ইলিউশন আছে নে নাই কি ধরনের ঘটনা ঘটিছে এই বস্তুটো মানে এখন কি লাগে আইটো তো যেটো রে আহে বুলি কয় আমি ইনফরমেশন সময়ত ৰেটো আমি ইমেজ মানে কল্পনা কৰি লওঁ ন আৰু দশ কৰি আমি দুটা ৰে ক'ব বা দুটা ৰে ক'ব তেনেকুৱা কোনো কথা নাই আচলতে এটা চকুনিটো আমাৰ ইমেজ ফৰ্ম হৈ আছে কাৰণ আমি এটা চকুনি চালেতো দেখি আছে নহ'লেতো আধা আধা দেখি আছে এটা চকুনিও দেখি আছে মানে ইমেজ ফৰ্মেশ্যনৰ কনচেপ্টটো একদম ঠিকে আছে মোৰ আগত যে গোটেই মানুহ ল'ৰা ছোৱালী বহি আছে মই দেখিছো ফেনখন দেখিছো লাইটটো দেখিছো সব মই আইডেন্টিফাই কৰিছো তাৰ কাৰণটো কি তাৰমানে মোক কোনে মেছেজটো দি আছে কোনে কৈ আছো গোটেইখিনি বস্তু ক'ত যায় আমাৰ ব্ৰিং মেছেজ হেড অফিচত যাব লাগিব তাৰপিছতহে আহে আমাৰ কথাবিলাক গতিকে বস্তুটো এনেকুৱা হয় যে ইমেজ ফৰ্মৰ কনচেপ্টটো একদম একে আৰু সেইটোতো আমি ক'ব লগা একো নাই কিন্তু আমাৰ দুটা চকুৱে ইন জেনেৰেল দুটা চকুৱে দুই ফালৰ পৰা আমাৰ ইমেজ লৈ যায় ব্ৰেইনত লৈ যায় গতিকে কি হয় প্ৰথমবাৰ যেতিয়া ইউসুফা ন ইউসুফা আহোঁতে যেতিয়া কৰিছিলে দুটা চকুৰে চাইছিলে সমানে পাইছিলে এটা ৰাইট ডিসটেন্সত গৈ পেলাই এইটো পেলাই দিলে তাৰমানে দুটা চকুৱে ইকুৱেল ইমেজ এটা নি পেলাই যিটো কাৰেক্ট ইমেজ হয় সেই ইমেজটো তেওঁ ইয়াতে পেলাই দিছে মানে ডিসটেন্সটো তেওঁ ভেৰিফাই কৰিব পাৰিছে যে কিমান ডিসটেন্সত গৈ পেলাই এইটো কৰিব সেকেন্ড টাইম চাওঁতে কি হ'ল তেওঁৰ এটা সাইড অফ হৈ আছে গতিকে কি হ'ল তেওঁ সেই প্ৰপাৰ ডিসটেন্সটো ল'ব নোৱাৰিলে কাৰণ এভাৰেজটো গৈ পেলাইহে পাই ইকুৱেল ডিসটেন্সটো এইটো চকুৰে যেতিয়া চালে একে কাহিনীয়ে হ'ল এটা ইমেজ পাই আছে ন তেওঁ দুটা ইকুৱেল হোৱা নাই এতিয়া আমাৰ এই কাহিনীটো কি হ'ল এইটো চকুৰে আমি কি চাইছিলো পাইথন চাইছিলো আৰু এইটো চকুৰে আমি কি চাইছিলো বেছি ভালকে আঁকা নাই হাতখন চাইছিলো এতিয়া এইটো চকুৰ ইমেজখিনি গৈ পেলাই ইয়াতে আহিলে এইটো চকুৰ ইমেজখিনি গৈ পেলাই ইয়াতে আহি পেলাই কি হৈ যায় দুটা লগ হৈ গ'ল লগ হোৱাৰ লগে লগে আমি এই ইমেজটো আমি কেনেকুৱা দেখিলো আঁতৰ মাজত আমি দুটাটো দেখিলা মানে কি হয় আমাৰ দুটা চকুৰে দুটা ইমেজ লৈ যায় আৰু দুটা ইমেজ যেতিয়া ব্ৰেইনত যায় জইন হোৱাৰ পিছত আমি কি দেখিলো এই পিকচাৰটো এইটোৱে প্ৰুভ কৰে যে আমাৰ দুটা চকুৰে বেলেগ বেলেগ ভিজন দুটা মানে দুটা ভিজনৰ পৰা গৈ পেলাই ইনফৰমেশ্যনখিনি যেতিয়া ব্ৰেইনত যায় ব্ৰেইনত গৈ জইন হোৱাৰ পিছত আমি পাৰলি বস্তুটো এক্সাক্ট বস্তুটো আমি দেখা পাওঁ এইটো মানে এটা স্পেচ লাগে তাত এইটো ওপেন আছে ন দুটাৰ মাজত ডিফাৰেন্সটো দেখিছা এইটো খুলি আছে এইটো খুলি দিও এইটো এয়াৰত ব্ৰেক হৈ গৈছে তাতে কিয়া বাজি যাব এইটো লগোৱা আছিল হয়নে এই কোনোবাই যেনে কৈছে যে ক্লোজ হৈ আছে এইটো অপেন হৈছে সেইকাৰণে মানে এয়াৰত
এতিয়া কথাটো এই চাউণ্ডটো যে তোমাৰ কামলৈকে বুজি কেনেকৈ মানে এই মাজৰ ৰেডিঅ' কি এইটোৱে লাগে কৈছে এইটোও আমি গম পাওঁ কিন্তু তাৰে চাউণ্ডটোৱে ইয়াৰে পাৰ্টিকেলছ কেইটাক ভাইব্ৰেট কৰিছে তাৰে পাৰ্টিকেলছ ইয়াৰে পাৰ্টিকেলছ এনেকৈ গৈ তোমাৰ কাণলৈকে আহিছে কথাটো ধৰিব পাৰিছানে কাণত কি আছে কাণত ধৰাইছে আচ্ছা এতিয়া তোমালোকে যিটো চাউণ্ড শুনিছা তাই সেই চাউণ্ডটো শুনিছে নে নাই তুমি আগত যিটো চাউণ্ড শুনিছিলা এতিয়া এইটো শুনিছা আগৰ চাউণ্ডটো পাইছা জানো কি ঘটি আছে যদি স্কুলবিলাকত যাওঁ আমি অলপ ইনোভেটিভ কাম কৰিব পাৰোঁ আমি চাৰে গামা বাধা নিচা লিখি যাব পাৰোঁ ভাল লাগিব ন এনেকৈ কৰিব কোনোবা আমি আম কঁঠাল জাম লেচু লেটেকু এনেকৈ লিখিব পাৰোঁ তাতে যদি কোনোবা ল'ৰা ছোৱালী আছে আমি 6টা বা 7টা ল'ৰা ছোৱালীৰ নামকেইটাও লিখি দিব পাৰোঁ বেছিক কথাটো হ'ল যে অক্সিজেন সেইটো এৰিয়া যিমানখিনি সময় থাকে জ্বলিলে তাৰপিছত এইটো বন্ধ হৈ গ'ল ষ্টপকে নুমাই গ'ল কিন্তু কথাটো প্ৰশ্নটো আমাৰ পানী খুনি কি উঠিলে বহুত কেইটা হেৰি আছে মানে তাকে শুনিব বিচাৰোঁ আমি যদি ওপেন ৰাখোঁ তেতিয়া কি হ'ব যদি যিমান কাৰ্বন ডাই অক্সাইড সোমাব খোজে অক্সিজেন যি সময় সোমাব সেইটো ভিতৰত ভৰাব পাৰিমনে মানে পানী ভৰাব পাৰিমনে কেনেকৈ ভালেই নহয় এনেকৈ দিওঁ এনেকৈ উঠিব লাগিব এনেকৈ উঠিব লাগিব এইটো কি হ'ল এতিয়া লুটিয়াই পানী ভৰাই দিলে যে মেম এইটো নেকি এয়াৰটো যেতিয়া হিটেড হৈ আছিল তেতিয়া অলপ পাতল হৈ আছিল স্পেচটো বেছি লৈ আছিল তেতিয়া গৰমটো ঠাণ্ডা পৰি যায় এয়াৰটোৰ মানে পাতল মানে অলপ ঘন হ'ব ধৰে তেতিয়া এটা খালী ভেকুৱাম স্পেচ সময় সেইখিনিত পানীটো উঠায় এই কনচেপ্টটো ইয়াতে আছিলে এই বস্তুটোৱে কেৱল সেইটোৰ কাৰণে তাতে পানী উঠিছে এয়াৰটো হিট হৈ যায় দুটা কথাই হয় পাতল হৈ যায় আৰু ওপৰলৈ যায় আমি এটা দিয়াৰ কথা কৈছিলোঁ ন 10টামান কৰিলে বেছি গ'ল ঠিক আছে বাৰু নাই এইটো কি হৈ আছে এইটোতো দ্ৰৱীভূত হোৱা নাই পানীত তথাপিও কিয় পৰা নাই পানীটো এইটো চাইছানে তোমালোকে মানে এনেকৈ আইজেক্টৰ ৰাখি পেলাই চোৱাচোন এইটো কেনেকুৱা হৈছে পানীটো ইণ্টাৰেষ্টিং কথা নহয় জানো আমি প্ৰথমবাৰে এটা 3 দিনেই পৰিব বুলি ভাবিছিলোঁ ন এতিয়ালৈকে কিন্তু গৈ আছে আৰু যদি আমি এইটো চাওঁ মানে ৱাটাৰ লেভেলটো এটা গ্ৰাউণ্ড শ্বিপ হৈ যায় লাহে লাহে